Namaskar, Sayasa Tiede News Studio at Majunak. Okomor Monuranjan Jogotor, Ekon Sinaki Muk Kishor Das. Bohuk Ekon Serial, Babuhu Gito to Teo Obhina Gorise. Ar Bortoman Kishor Das Akranto Huise, Marat Mok Korkotrugot. Zubeen Garg Aru Jayanta Kakati Daito Loise, Kishor Dasor Sikitsar. কর্কট রোগত আক্রান্ত হৈছে অসমৰ জনপ্ৰিয় অভিনেতা অসমীয়া মনোৰঞ্জন জগতৰ এখন সিনাকি মুখ কিশোৰ দাস মাত্ৰ 28 বছৰ বয়সতে আক্রান্ত হৈছে কর্কট রোগত বৰ্তমান হেলথ সিটিত চিকিৎসাধীন অৱস্থাত আছে কিশোৰ দাস আৰু কিশোৰৰ চিকিৎসাৰ বাবে প্ৰয়োজন হৈছে বহু পৰিমাণৰ টকাৰ ইতিমধ্যে জুবিন গার্গ আৰু জয়ন্ত কাকতিয়ে লৈছে কিশোৰৰ চিকিৎসাৰ দায়িত্ব আৰু শীঘ্ৰে মুম্বাইলৈ লৈ যোৱা হ'ব চিকিৎসাৰ বাবে কিশোৰক আৰু আৰ্থিক দিশত ক্ষুদ্ৰ সকাহ দিয়াৰ আহ্বান পৰিয়ালটিক আৰু বহুজনে ব্যক্তিগতভাৱে ইতিমধ্যে সহায় আগবঢ়াইছে কিশোৰক আৰু প্ৰকাশ কৰা হৈছে কিশোৰৰ একাউণ্ট নাম্বাৰ অসমৰ গৌৰৱ এই জনপ্ৰিয় অভিনেতাজনক সহায় কৰিব পাৰে আপুনিও আৰু সাধ্যানুসাৰি সহায় কৰক এই জনপ্ৰিয় অভিনেতাজনক তাৰ বাবে প্ৰকাশ কৰা হৈছে কিশোৰৰ একাউণ্ট নাম্বাৰ 2019386433 আৰু IFSC SBIN 000 5242 আৰু গুগল পেও প্ৰকাশ কৰা হৈছে নাম্বাৰটো 8751091723 আৰু এই নাম্বাৰ যোগেও সাধ্যানুসাৰি সহায় কৰিব পাৰিব আপুনি জনপ্ৰিয় অভিনেতা কিশোৰ দাসক শেহতীয়াকৈ বহুকেইখন ধাৰাবাহিকত অভিনয় কৰি জনপ্ৰিয় হৈছিল কিশোৰ দাস আৰু বহুকেইটা জনপ্ৰিয় গীততো অভিনয় কৰিছিল অভিনেতাগৰাকীয়ে আৰু অসমৰ অধিকাংশ দৰ্শকৰে প্ৰিয় হৈ পৰিছিল কিশোৰ দাস আৰু তেনে সময়তে মাত্ৰ 28 বছৰ বয়সতে কৰ্কট ৰোগত আক্ৰান্ত হৈ বৰ্তমান হেলথ চিটিত চিকিৎসাধীন অৱস্থাত আছে কিশোৰ দাস আৰু জুবিন গাৰ্গ জয়ন্ত কাকতিয়ে লৈছে কিশোৰৰ চিকিৎসাৰ দায়িত্ব আৰু অতি সোনকালে মুম্বাইলৈ চিকিৎসাৰ বাবে লৈ যোৱা হ'ব কিশোৰ দাসক